হ্যালো গাইজ, আজি যাই আছোঁ গুণৰ চাইকেল কিনিবলৈ। তো চাই থাকিব ক'ত কিনিম, কি কিনিম, কি চাইকেল কিনিম, আৰু সেইকাৰণে বিৰাট ফূৰ্তি লাগি আছে। আৰু যাই আছোঁ আমি গুণ, মই, তাৰ খুৰা, তাৰ মামা, গোটেইকেইটা মিলি যাই আছোঁ। গুণে চাইকেলখন কিনিম বুলি বহুত আগৰ পৰাই আশা কৰি আছিল। 2-3 বছৰ হ'ল, গিয়াত থকা চাইকেল লাগে। তো চাওকচোন, এয়া পিল মই ই-ৰিক্সাত উঠিছোঁ, ই-ৰিক্সাইদি যাম। এয়া ই-ৰিক্সা হয়, আজিকালি নতুন আকাশী ৰঙৰ ই-ৰিক্সা থাকে যে, এইবিলাক বহুত স্পীড আছে এইকেইখনৰ। এয়া দলং, 3খন দলং আছে মন্দিয়াৰ। এই মন্দিয়াৰ বজাৰ পালোঁ, ইয়াৰ সোঁফালে যাব লাগে, সোঁফালে আমি গ'লোঁ। ৰাইট ছাইডে যাই আছোঁ, খোজকাঢ়ি যাই আছোঁ। গুণতো আছে, সিহঁত বাইকত আহিছিল। এইফালে টাৰ্ণ ল'লে হ'ল, এইখন এখন চাইকেল দোকান, ইয়াত নলওঁ, আগত সোমাইছে তেওঁলোকে গুণতে। এইখন এখন চাইকেলৰ দোকান, কিন্তু ইয়াতে নহয়। মন্দিয়া বজাৰখনো বহুত ডাঙৰ হয় গাইজ, আমাৰ এইফালে অকণমান গ'লে পাম, এই যাই পামেই আৰু দোকানখন। আহমেদ চাইকেল এইখন দোকান, এয়া গুণ। এইখন নহ'ল পচন্দ হৈছে, কিন্তু কি হ'ব, তাত মানে চাইকেলখন বেয়া অকণমান, আৰু তেওঁলোকৰ মেকান নাই বোলে, আজি ৰবিবাৰতো, সেইকাৰণে বেলেগত চাব যাব লগা হ'ল। টোটেল 3খন দোকানত চালোঁ, পচন্দ হোৱা নাই। এইখনতো চালোঁ, ধুনীয়া ধুনীয়া আছিল, কিন্তু পচন্দ হোৱা নাই। ফাইনেলি ইয়াত ল'লোঁ। চাওকচোন পেকিংটো কি ধুনীয়া, একেবাৰে অনলাইনত অহাৰ নিচিনা। এয়া আনবক্সিং কৰিব। প্ৰথমতে যিটো কালাৰ পাইছিলে সেইটো তাৰ ভাল নালাগিল, এম গ্ৰীণ আছিলে। পিছত তাৰ ফেভৰেট কালাৰ ব্লুটো ল'লে, ময়ো ক'লোঁ ব্লুটোৱে লোৱা, ব্লুটো ভাল লাগিল যেতিয়া। এয়া ফিটিং কৰি আছে চাইকেলখন, আধা ঘণ্টামান সময় লাগিলে ফিটিং কৰোঁতে, আধা ঘণ্টা অলপ বেছিয়ে লাগিছে কিজানি। তো আমি পুৰা চাই আছোঁ কেনেকৈ ফিটিং কৰে। গোটেইখিনি ফিটিং আছে, খালি ফ্ৰণ্ট টায়াৰটো ফিটিং নাথাকে, আৰু হেণ্ডেল পাত ফিটিং নাথাকে ওপৰৰখিনি। বাকী মড গিয়াৰটো এইটো এক্সট্ৰা ল'ব লাগে, একেলগে নাহে। ৰিফ্লেক্টৰ লৈছে, তলাটো লৈছে, আৰু বেল্টটো লৈছে, আৰু পানী বটল, এইকেইটা বস্তু এক্সট্ৰাকৈ লৈছে। আৰু গিয়াৰটো এডজাষ্ট কৰোঁতে টাইম লাগে, আৰু আমি সুধিছিলোঁ গিয়াৰ নোহোৱা চাইকেলত গিয়াৰ লগাব পাৰিনে, পাৰি বোলে। এইটো এক্সট্ৰাকৈ কিনিব লাগে, 1500 পৰে। এয়া গিয়াৰটো ফিটিং কৰি আছে, এইটো মিলাওঁতে টাইম লাগে। এয়া গুণ, আমাৰ মামাকৰ কলাত পুৰা একেবাৰে আউজি গৈছে। এতিয়া হ'ল, এই পানীৰ বটলটো লগাব আছে। এতিয়া ফাৰ্ষ্টতে মেকাৰ দাদাজনকে লগ মানে চলাই চাব দিলোঁ, ঠিকেই আছে নে নাই, যিহেতু তেওঁ লগাইছে চাইকেলখন। এয়া তেওঁ চলাই আহিছে স্পীডত, এয়া চলাই আহিছে। হৈ গ'ল এতিয়া চাইকেল ফিটিং, এয়া দোকানত আহিছে তেখেত। এতিয়া চাইকেল ল'লোঁ, গুণ আৰু আমি গোটেইকেইটাই যাই, গুণে আইচক্ৰীম খালে, পাৰ্টি, চাইকেলৰ পাৰ্টি। এই আইচক্ৰীম চাওক, তাতে মন্দিয়া বজাৰতে খালোঁ। এয়া আমি জুচ খালোঁ, তাৰ খুৰাকে কিনিছিল, চলাই চলাই আহিছোঁ। এয়া মই চাইকেলখন তাৰ পৰা চলাই আহিছিলোঁ ৰাস্তাত, আৰু তাহাঁতি বাইকত গৈছে। চলাই পিনে এনেকৈ ৰাস্তাত কাষত, আৰু যিহেতু এই ধান চপোৱা সময়, সেইকাৰণে চবৰে ধানৰ কাম কৰি আছে, ধান চান মেলি দিছে। মন্দিয়াৰ ৰাস্তাটো খুব ভাল লাগে, এই আধা ৰাস্তা তাৰ খুৰাকৈ চলাইছে। ইয়াৰ গুণ আৰু মই এতিয়া কীৰ্তন ঘৰত যাম, যিহেতু নতুন চাইকেল ল'লোঁ, এটা সেৱা কৰি আহোঁ ভগৱানৰ তাত। আমি যাই আছোঁ, দুটাই গুণাই গুণে চলাইছে,
এয়া মই কীৰ্তন ঘৰত সেৱা কৰিলোঁ। আমি গুণময় ধন ধনো গৈছিল। আৰু এয়া হ'ল গিফ্ট দিছে মোৰ ভাইটি এটা আছে নুমল বুলি, তেখেত ভকত হয়, তেখেতে দিছে এয়া চাইকেলৰ চাবি ৰিং। আৰু নেক্সট ডে ৰাতিপুৱা গুণ আৰু মই এনেকৈ চাইকেল চলাই আছিলোঁ। গুণে পাৰা হৈছে, সিদিনাখনে পাৰা হৈছে, খালি নামতে অলপ অসুবিধা পাইছিল, কিন্তু এতিয়া সেয়াও ঠিক হৈ গৈছে। তো এনেকৈ গুণৰ বহুত দিনৰ ইচ্ছা এটা পূৰণ হ'ল খুৰাকৰ কাৰণে। তো এনেকৈ গুণে পূৰা স্পীডতো চলাব পাৰে, লাহেও চলাব পাৰে, চাইকেল পূৰা চলাই আছে। তো গাইজ কেনেকুৱা লাগিছে কালাৰটো জনাব, চাইকেলখন কেনেকুৱা লাগিছে কমেণ্টত জনাব। গুণৰটো খুব ভাল লাগিছে আৰু আশীৰ্বাদ কৰিব তাৰ যাতে ভাল হয়। আৰু শেষত গোটেই ভিডিঅ'টো কেনে লাগিছে কমেণ্টত জনাব। আজিলৈ ইমানেই, বাই বাই, লগ পাম আকৌ বেলেগ এটা ভিডিঅ'ত। আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ।